নমস্কাৰ, নতুন বিদ্যুতলৈ স্বাগতম জনালো। আমাৰ ঘৰৰ ওচৰতে থকা গোটানগৰ নামবাৰী নামঘৰত প্ৰত্যেক বছৰে ৰাস উৎসৱ হয়। তাৰে এইবাৰ মই অলপমান চাব গলো, যাই আপোনালোকক কেনেকুৱা পৰিস্থিতি চলি আছে বা কেনেকুৱা ধৰণৰ পেণ্ডেল বনাই আছে তাৰে আপোনালোকক অলপমান মই দেখুৱাম বুলি ভাবিছোঁ। আৰু মই তাৰে পাছতে অলপ পাণ্ডু মালিগাঁও বান্ধুৰ ওচৰত থকা জগত দেৱী পূজাটো অলপমান মই ভিডিঅ' আপোনালোকক দেখুৱাম। বলকচোন, ৰাসত কি কি হৈ আছে আমি অলপ চাওঁ। এয়া মই গোটানগৰ নামবাৰী নামঘৰত মই এতিয়া আহিলোঁ। আহি এতিয়া মই ৰাসস্থলীত পাই মই এতিয়া ৰাসৰ কি কি কাম চলি আছে মই আপোনালোকক ভালদৰে দেখুৱাই থাকিম। এই চাক মৃন্ময় মূৰ্তি বনাই আছে, বৰ্তমান বনোৱা শেষ হোৱা নাই, দুই একদিনৰ ভিতৰতে ধুনীয়াকৈ বনোৱা শেষ হৈ যাব। আৰু আৰু সাংস্কৃতিক সন্ধিয়া হ'ব, আয়োধ্যাসকলৰ নাম হ'ব, আধুনিক নৃত্য প্ৰতিযোগিতা হ'ব, বঢ়িয়া হ'ব, ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা হ'ব, বঢ়িয়া হ'ব, বঢ়িয়া হ'ব, বহুত সুন্দৰ হ'ব, বাচ বঢ়িয়া হ'ব। এই মই কমিটিৰ মানুহ সুধিলোঁ যে প্ৰগ্ৰেম কি কি হ'ব, তেওঁ আপোনালোকৰ আগতে কৈ দিলে যে প্ৰগ্ৰেমৰ কথাখিনি গোটাই বুজাই দিলে আৰু ৰাসৰ কাম প্ৰায় শেষে হৈ গ'ল। ঐ, কাম কৰি আছা, কেনে লাগিছে কাম কৰি? বাছ ভাল লাগিছেনে? এইটো মঞ্চ বনাইছে কিমান ধুনীয়া কৰি, ৰাসৰ কি ধুনীয়া মঞ্চ বনাইছে। 8, 9, 10, 11, 12, 4 দিন ইমান ধুনীয়া প্ৰগ্ৰেম ইয়াতে হ'ব ৰাসৰ। চাওক আপোনালোকে কি ধুনীয়া পেণ্ডেল বনাই আছে, কি ধুনীয়া পেণ্ডেল, মানুহবিলাক কাম কৰিয়ে আছে এতিয়াও ধুনীয়া কৰি। এইবিলাক ল'ৰাই পঢ়ি শুনি আমাৰ স্কুলৰে কি ধুনীয়া কৰি কাম কৰিয়ে আছে। অ' বাবা, কি কৰি আছা? কও, লাইটৰ কাম কৰি আছোঁ আমি ইয়াতে। এইবাৰ বঢ়িয়া হ'বনে ৰাস? ভাল হ'ব। অঁ, লাইটো ভাল হ'বনে? লাইট ভাল হ'ব। অঁ বাচ, এই মই পাণ্ডুত মই আহিলোঁ, দুৰ্গা মন্দিৰত জগদ্ধাত্ৰী পূজা চলি আছে, সেয়ে মই ভাবিলোঁ আপোনালোকক অলপমান দেখুৱাওঁ। এই চাক ভিতৰত কি ধুনীয়াকৈ সজাইছে, ইফালে নামো চলি আছে, তাতে আপোনালোক কিছু মই দেখুৱাম। এইটোৱে হৈছে পাণ্ডুৰ দুৰ্গা মন্দিৰ, তাতে জগদ্ধাত্ৰী পূজা চলি আছে আৰু আনফালে ইফালে ফাংচনো চলি আছে। আপোনালোকে ভিডিঅ'টো চাই ভাল পায় যদি লাইক শ্বেয়াৰ কৰি দিব।